অবশেষত যেন হাইঠা মাটিত পৰিল। নেচ পেলাবলৈ বাধ্য হল মহাপৰাক্ৰমী বুলি জ্ঞান কৰা হিমন্তৰ চৰকাৰ, উচ্চ ন্যায়ালয়ৰ ওচৰত নতশিৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ। হলঠেকত পৰি হাৰ মানিলে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে। এনকাউণ্টাৰৰ পাছত এইবাৰ বুলডজাৰক লৈ মুখ থেকেচা অসম চৰকাৰৰ। বত্ৰদৱা বুলডজাৰ কাণ্ডক লৈ হেন হোৱা চৰকাৰ অৱশেষত হলগৈ ফেঁচাটো। উত্তৰ প্ৰদেশৰ বুলডজাৰ ৰাজনীতি কৰি নিন্দিত হল হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰ। বত্ৰদৱাৰ বুলডজাৰ কাণ্ডক লৈ অৱশেষত ফেঁচাটো হবলৈ বাধ্য হৈছে নিজকে মহাপৰাক্ৰমী বুলি জ্ঞান কৰি অহা হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰ। বত্ৰদৱাৰ সংখ্যালঘু লোকৰ বাসগৃহৰ ওপৰত বুলডজাৰ চলোৱা চৰকাৰী বিষয়াৰ বিৰুদ্ধে ক্ষুব্ধ হৈছে গুৱাহাটী উচ্চ ন্যায়ালয়। ইমানেই নহয়, দোষী চৰকাৰী বিষয়াক অতি শীঘ্ৰেই শাস্তি প্ৰদান কৰিব লাগিব হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে। 15 দিনৰ ভিতৰতে শাস্তি দিব লাগিব দোষী চৰকাৰী বিষয়াক। চৰকাৰে ক্ষতিপূৰণ দিব লাগিব ভুক্তভোগী সংখ্যালঘু লোকক। বুলডজাৰেৰে টচ নচ কৰা বাসগৃহও নিৰ্মাণ কৰি দিব লাগিব অসম চৰকাৰে। উল্লেখ্য যে যোৱা বৰ্ষৰ 21 মে'ত সংখ্যালঘু সম্প্ৰদায়ৰ এগৰাকী মাছমৰীয়া আৰক্ষীৰ জিম্মাত মৃত্যু ঘটিছিল। আৰক্ষীৰ পহাৰত লোকজন মৃত্যু হোৱাৰ অভিযোগ তুলি একাংশ লোকে বত্ৰদোৱা আৰক্ষী থানাত অগ্নি সংযোগ কৰে। ইয়াৰ পাছতেই জিলা প্ৰশাসনৰ সহযোগত আৰক্ষীয়ে থানাৰ অগ্নি সংযোগ কাণ্ডৰ লগত জড়িত থকা অভিযোগত কেইবাটাও পৰিয়ালৰ বাসগৃহ বুলডজাৰেৰে ভাঙি টচ নচ কৰি পেলায়। চৰকাৰৰ এই আইন বিৰোধী কাণ্ডৰ বিৰুদ্ধে গুৱাহাটী উচ্চ ন্যায়ালয়ে নিজাববীয়াকৈ 3/2022 গোচৰ ৰুজু কৰি এই ঘটনাৰ বিৰুদ্ধে বিচাৰ আৰম্ভ কৰে। যোৱা 17 নৱেম্বৰত গুৱাহাটী উচ্চ ন্যায়ালয়ে এই গোচৰৰ শুনানি গ্ৰহণ কৰা চৰকাৰ তথা গৃহ বিভাগক তীব্ৰ ককৰ্থনা কৰে। ইমানেই নহয়, উচ্চ ন্যায়ালয়ে চৰকাৰ তথা গৃহ বিভাগক প্ৰশ্ন কৰিছিল, এয়া আৰক্ষীৰ আইনী ব্যৱস্থা অথবা তদন্ত নে গেং ৱাৰ? এছ পিক বুলডজাৰেৰে অভিযুক্তৰ ঘৰ ভঙাৰ ক্ষমতা কোনে দিলে? মঙলবাৰে উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ সৌমিত্ৰ শইকীয়াৰ আদালতে গোচৰটোৰ চূড়ান্ত শুনানি গ্ৰহণ কৰে। চূড়ান্ত শুনানি গ্ৰহণ কৰি ন্যায়াধীশ শইকীয়াই কয় যে দোষী চৰকাৰী বিষয়াক 15 দিনৰ ভিতৰতে চৰকাৰে শাস্তি প্ৰদান কৰিব লাগিব, লগতে ভুক্তভোগীসকলক ক্ষতিপূৰণো দিব লাগিব। ন্যায়াধীশৰ এই ৰায়ত নত জানো হৈ চৰকাৰে তদন্ত কৰি 15 দিনৰ ভিতৰতে শাস্তি প্ৰদান কৰা হ'ব বুলি অৱগত কৰিছে। ইফালে চৰকাৰী উদ্যতালীৰ বিৰুদ্ধে উচ্চ ন্যায়ালয়ে কঠোৰ হোৱাত সন্তোষ প্ৰকাশ কৰিছে বিভিন্ন দল সংগঠন আৰু সচেতন লোকে। ন্যায়ালয়ৰ ৰায়ক আদৰণি জনাইছে অসম প্ৰদেশ তৃণমূল কংগ্ৰেছে। দলটোৱে ন্যায়ালয়ৰ ৰায়ক আদৰণি জনাই কয় যে উত্তৰ প্ৰদেশৰ পৰা বুলডজাৰ ৰাজনীতিক কেৱল আদালতেহে বন্ধ কৰিব পাৰিব।